মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লাষ্ট ক্লাছত তোমালোকক ভাৰতীয় সংস্কৃতি পাঠটোৰ মই ব্যাখ্যাকেইটা কৰি দিছিলোঁ। ইয়াৰে দুটা ব্যাখ্যা মই তোমালোকক লিখি দিছোঁ। মই তোমালোকক লাষ্ট ক্লাছত কৈছিলোঁ যে আমি পাঠটো কিছু আলোচনা কৰিম। আচলতে পাঠটো বহুত ডাঙৰ আৰু তোমালোকক মই আচলতে লগ পাই একেলগে বুজাই দিব পাৰিলে বহুখিনিয়ে ভাল আছিলে। তথাপিও মই পাঠটোৰ মূল কথাখিনি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ। আচলতে পাঠপুথটো যদি আমি পঢ়োঁ, তেনেহ'লে ইয়াতে দিয়া আছে, চোৱা তোমালোকে, যে ভাৰতীয় সংস্কৃতি এক সমন্বয়ৰ সংস্কৃতি। ইয়াৰ ইতিহাসো এক সুদীৰ্ঘ ইতিহাস। আচলতে এই পাঠটোত ভাৰতীয় সংস্কৃতি বুলি কোৱাৰ লগে লগে আমাৰ ভাৰতবৰ্ষত সুদীৰ্ঘ আগৰ দিনৰ পৰাই ভাৰতবৰ্ষখন কেনেকৈ সৃষ্টি হ'ল, ভাৰতবৰ্ষত কোন কোন মানুহ আহিছিলে, কেনেধৰণৰ জাতি জীয়াই থাকিছিলে, ভাৰতবৰ্ষখনৰ ভৌগোলিক সত্তা কি, ভাৰতবৰ্ষখনত কি কি বিশেষ দিশবিলাক আগবঢ়া, তেওঁলোকত সেই দেশ আমাৰ দেশখনত কেনেধৰণৰ মানুহবিলাকে কি কি জাতি বেলেগ জেগাৰ পৰা আহি কিনে বাস কৰিছিলে আৰু তেওঁলোকে ভাৰতবৰ্ষখনক কেনেধৰণে আগুৱাই লৈ যাবৰ কাৰণে চেষ্টা কৰিছিলে বা কি কি দি থৈ গৈছে আমাৰ ভাৰতবৰ্ষখনক, সেইবিলাকৰ বিষয়ে, ভাৰতবৰ্ষখনৰ বিভিন্ন ধৰণৰ কিছুমান ঐনিতম চিহ্ন, যেনেকুৱা ফতেহপুৰৰ মানে হেৰি মুছলিমসকলৰ যিবিলাক তেওঁলোকে বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ মানে মল মানে কিছুমান ঘৰ বনাইছিলে, যেনেকুৱা তাজমহল, ফতেহপুৰৰ চিক্ৰি, তাৰপিছত তেওঁলোকৰ যিবিলাক মানে উদ্ভাৱন কৰিছিলে অজন্তাৰ গুহা বা বিভিন্ন ধৰণৰ তেওঁলোকৰ চিত্ৰশিল্প, বা গ্ৰীকসকল আহিছিলে, গ্ৰীকসকল আহি কিনে ভাৰতবৰ্ষখনত বাস কৰি কেনেধৰণে মানে তেওঁলোকৰ মানে ৰাজত্ব কৰিছিলে, আৰু ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ মানুহবিলাকৰ বিভিন্ন দেশৰ মানুহবিলাক আহি কেনেকৈ ভাৰতবৰ্ষখনত জীৱন কটাইছিলে, বা ভাৰতবৰ্ষখনৰ কি কি আৰ্ট আছে, সংগীত আছে, ভাৰতবৰ্ষখনত কেনেকুৱাকৈ মানুহে মানে জীয়াই থাকিছিলে আৰু তাৰপিছত কেনেধৰণে সংঘাতৰ সৃষ্টি হৈছিল আৰু গোটেই ভাৰতবৰ্ষখন ভাঙি ছিঙি চুৰমাৰ হৈছিল। ভাৰতবৰ্ষখন আগতে অকল সৰু ভাৰতবৰ্ষখনেই নাছিল, ভাৰতবৰ্ষখনত একেলগে বহুখিনি সন্নিৱিষ্ট হৈ আছিল, যেনেকুৱা পাকিস্তান, বাংলাদেশ আৰু বিভিন্ন আফগানিস্তানৰ কিছু অংশ ভাৰতবৰ্ষৰেই অন্তৰ্ভুক্ত আছিল। পিছলৈ ভাৰতবৰ্ষখন বিভিন্ন ভাগত ভাগ হৈ গৈছিল আৰু এনেকুৱাকৈয়ে বিভিন্নখিনি কথা, বিভিন্ন ধৰণৰ ভাৰতবৰ্ষৰ বিভিন্ন অমূলক কথা ইয়াত দিয়া হৈছে। আমি ডাঙৰ প্ৰশ্নৰ ভিতৰত ব্যাখ্যাকেইটা আলোচনা কৰিছিলোঁ। ইয়াত চোৱা তোমালোকে, ভাৰতবৰ্ষৰ প্ৰথমতেই আছে যে ইয়াত কোন কোন জাতি বাস কৰে, আৰ্যসকল বাস কৰে, অনাৰ্যসকল, মংগোলীয়সকল, আৰু তেওঁলোকে ক'ৰ ক'ৰ পৰা আহিছিল, বিভিন্ন ধৰণৰ জাতি আহিছিল, গ্ৰীক, খক, হুন, তেওঁলোকে অকল ভাৰতবৰ্ষৰ নাছিল, তেওঁলোক বেলেগ বেলেগ ঠাইৰ পৰা ভাৰতবৰ্ষলৈ আহি ভাৰতবৰ্ষখনক স্থাপন কৰিছিলে, আগুৱাই গৈছিলে, আৰু তাৰপিছত তাৰ ভাৰতবৰ্ষৰ যিবিলাক আদৰ্শ, যিবিলাক দৰ্শন, শিল্পকলা, সাহিত্য, সুকুমাৰ কলা, তাৰপিছত কলা, দৰ্শন ইয়াত কেনেধৰণে তেওঁলোকে পঢ়াই লৈ গৈছিল, ভাৰতবৰ্ষখনৰ সভ্যতা, সংস্কৃতি কেনেকুৱা আছিলে, তেওঁলোকে কেনেধৰণে জীয়াই থাকিছিলে, ভাৰতবৰ্ষখনৰ ভৌগোলিক বৈচিত্ৰময় জীৱন কেনেকুৱা, যে আমাৰ ভাৰতবৰ্ষখনৰ এটা ছাইডেদি একেবাৰে মৰুভূমি, এটা ছাইডেদি একেবাৰে সাগৰ, আৰু এটা ছাইডেদি কি আছে, বিভিন্ন ধৰণৰ সমভূমি অঞ্চল য'ত খেতি বাতি ধুনীয়া হয়, এনেধৰণৰ বিভিন্ন ধৰণৰ মানে এটা মানে ভৌগোলিক বিশেষত্ব আমাৰ ভাৰতবৰ্ষখনত আছে, আৰু এইবিলাকৰ ওপৰত ভাৰতবৰ্ষত কি কি জাতি বাস কৰিছিল, মৌৰ্যসকল বাস কৰিছিল, ৰাজপুতসকলে বাস কৰিছিল, মোগলসকল আহিছিল, এনেধৰণে আৰু কেনেকৈ আগবাঢ়ি গৈছিল, শেষত ভাৰতবৰ্ষখন কেনেকৈ ভাঙি ছিঙি গৈছিল, উত্থান পতনো বহুত হৈছিল কাৰণ মোগলসকল আহি ভাৰতবৰ্ষখনক সৰ্বহাৰা কৰি পেলাইছিল, গ্ৰীকসকলেও সৰ্বহাৰা কৰিছিলে, এনেকৈ বিভিন্ন ধৰণৰ জাতিবিলাক আহি ভাৰতবৰ্ষখনক ভাঙিছিলোঁ, আকৌ ভাৰতবৰ্ষখন গঢ়ি উঠিছিল এটা কাৰণতে, কাৰণ ভাৰতবৰ্ষখনৰ এটাই মাত্ৰ মূল কথা হৈছে, ভাৰতবৰ্ষখন হৈছে এক সংস্কৃতিময় ভাৰতবৰ্ষ, যাক কেতিয়াও ভাঙি ছিঙি চুৰমাৰ কৰিব নোৱাৰে, ইয়াৰ মৰ্মস্থলী বহুত শক্তিশালী আছিলে, আৰু যেনেকৈ নহওক কিয় ভাৰতবৰ্ষৰ সাহিত্য সংস্কৃতিয়ে আকৌ ভাৰতবৰ্ষখনক সুন্দৰকৈ গঢ়ি তুলিছিলে। ইয়াৰ উপৰিও ভাৰতবৰ্ষখনত ভগৱানৰ পূজা কৰা হয়, শক্তি পূজা কৰা হয়, শিৱক পূজা কৰা হয়, তাৰপাছত কেনেধৰণে ক'ত ক'ত সৃষ্টি হৈছিল, ক'ত ক'ত আমি সেইসমূহৰ বিশেষত্বসমূহ পাওঁ, তাৰপিছত পাৰ্বতী কোন সমাজৰ জীয়াৰী আছিলে, হিন্দুসকলৰ শ্ৰাদ্ধবিধি আছিলে নে নাই, এনেধৰণে কি কি পূজা কৰোঁ, কেনেধৰণৰ নীতি নিয়মসমূহ পালন কৰোঁ ইয়াতো দিয়া আছে। ইয়াৰ উপৰি ভাৰতবৰ্ষত যে বৌদ্ধ ধৰ্মৰ প্ৰভাৱো পৰিছিল সেয়াও দিয়া আছে, লগতে তাৰ দাক্ষিণাত্যৰ বিভিন্ন মানে
শিল্পকলাসমূহৰ বিষয়ে, সংগীতৰ সমূহ, সংগীতৰ বিষয়ে, ইছলামীয় সংগীত, ইছলামীয় ভাস্কৰ্য, শিল্পকলাৰ বিষয়ে, ভাৰতবৰ্ষৰ মূল মানে ভাৰতবৰ্ষৰ ভিতৰতে শ্ৰেষ্ঠতম শিল্প বুলি ক'লে আমি ৰাজপুত শিল্প আৰু ইছলামীয় শিল্পসমূহৰ কথা বুজোঁ। তেওঁলোকৰ চিত্ৰশিল্প বহুতেই মানে আকৰ্ষণীয়, বহুত ভাল লগা, সেইসমূহৰ বিষয়ে ইয়াত দিয়া আছে। ইয়াৰ উপৰিও দিয়া আছে আমাৰ অজন্তা ইলোৰা গুহাৰ বিষয়ে, ইয়াৰ উপৰিও সুকুমাল কৰাই যে পাঁচটা কলাক একেলগে সামৰি ৰাখিছে তাৰ বিষয়েও দিয়া আছে। এনেকুৱাকৈ বহুখিনি কথাই আমাৰ ইয়াৰ ভিতৰত দিয়া আছে আৰু এইখিনি কথা আমি জনাৰ পিছত আমি ইয়াৰ কিছু প্ৰশ্ন উত্তৰো জানিব লাগিব। তোমালোকক মই লেখকৰ পৰিচয় পঢ়িবলৈ কৈছিলোঁ, হেমবৰুৱা আছে, সেইকাৰণে পাঠপত্ৰ মই আধৰুৱা কৰিছিলোঁ, তোমালোকক সম্পূৰ্ণকৈ পঢ়াই দিছোঁ যে ভাৰতীয় সংস্কৃতি এক সমন্বয়ৰ সংস্কৃতি, ইয়াৰ ইতিহাসো এক সুদীৰ্ঘ ইতিহাস। আৰ্যসকল অহাৰ আগতেই ভাৰতবৰ্ষত এক শক্তিশালী ই সংস্কৃতি গঢ় লৈ উঠিছিল। ভাৰতীয় সংস্কৃতিৰ মূল সুঁতি এই আৰ্যপূৰ্ব সংস্কৃতি আজিলৈকে প্ৰবাহিত হৈ আছে। ইতিহাসৰ ভিন ভিন স্তৰত ভাৰতবৰ্ষলৈ নানা সংস্কৃতিসম্পন্ন জনগোষ্ঠীৰ আগমন ঘটিছে আৰু এই জনগোষ্ঠীসমূহেও ভাৰতৰ শক্তিশালী সংস্কৃতিৰ প্ৰভাৱত পৰিছে আৰু নিজা নিজা সাংস্কৃতিক উপাদানেৰে ভাৰতীয় সংস্কৃতিকো সমৃদ্ধ কৰিছে। বুজি পালানে? মই অকণমান বুজাই দিছোঁ, যদি মই সোনকালে তোমালোকৰ ক্লাছ ষ্টাৰ্ট হয় তেনেহ'লে পাঠটো বুজাই দিবৰ কাৰণে চেষ্টা কৰিম ভালকৈ। ইয়াৰ শব্দ অৰ্থসমূহ পঢ়িবা, ইয়াৰ শব্দ অৰ্থসমূহ বহুতখিনিয়েই জৰুৰী। ইয়াৰ পৰা সৰু সৰু কিছুমান প্ৰশ্নও আহিব পাৰে, যেনে আহিব পাৰে তোমালোকৰ সুকুমাৰ কলাৰ অন্তৰ্ভুক্ত কলাকেইটাৰ নাম লিখা, এইকেইটা লিখিব আহিব পাৰে। আৰু অজন্তাৰ বিষয়ে কেতিয়াবা লিখিব আহে, ইয়াৰ পৰাও সৰু প্ৰশ্ন হয় যে অজন্তাৰ গুহাত কেইটা গুহা পোৱা যায়। সৰু সুৰাকৈ তাত 30টামান গুহা পোৱা যায়। ক'ত অৱস্থিত? মহাৰাষ্ট্ৰৰ এখন ঔৰংগাবাদ নামৰ জিলাত এখন অৱস্থিত। আৰু এনেকুৱাকৈ সৰু সৰু প্ৰশ্ন বহুখিনি আহিব পাৰে ইয়াৰ পৰা। ৰাহুল সংকৃতায়নৰ বহুকেইখন কিতাপ আছে, মধ্য এছিয়া কাখনো আছে, ভলগাটো গংগাও আছে, এইকেইখনৰ বিষয়ে মাজে মাজে আহে যে কোনখন কোনে ৰচনা কৰিছিল লিখিব আহে, বা সাহিত্য একাডেমি বঁটা ৰাহুল সংকৃতায়নে কোনখন কিতাপৰ কাৰণে লাভ কৰিছিল তেনেকুৱাকৈ আহিব পাৰে। সৰ্বপল্লী ৰাধাকৃষ্ণনৰ বিষয়ে আহিব পাৰে, এইখিনি তোমালোকে পঢ়িবা। আৰু আজি আমি ইয়াৰে চমু প্ৰশ্ন কেইটামান আলোচনা কৰিম। ভাৱ বিষয়কৰ ইয়াত 1 নম্বৰ 2 নম্বৰকৈ দিছে, 20টা প্ৰশ্ন আছে মুঠ। ইয়াৰ ভিতৰত তোমালোকক ভাষা বিষয়কৰ কেইটা বাহিৰে 20টা প্ৰশ্ন আছে, ব্যাখ্যা মই 2টা দি দিছোঁ আৰু নেক্সট এটা দিব আছে, সেইটো মই তোমালোকক দি দিম। আজি মই তোমালোকৰ লগত সৰু প্ৰশ্ন কেইটামান আলোচনা কৰোঁ। ইয়াৰে 1 নম্বৰ প্ৰশ্নটো হৈছে যে চোৱা, ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি? এই প্ৰশ্নটোৰ উত্তৰ তোমালোকৰ একদম প্ৰথম পেজটোতেই আছে, যে এইটো 1 নম্বৰ প্ৰশ্নৰ উত্তৰ, ক্ৰমবৰ্ধমান শক্তি ভাৰতীয় সংস্কৃতিৰ প্ৰাণ। মই প্ৰশ্নখিনি লিখি উত্তৰ ফটো মাৰি নিদিওঁ, তোমালোকক ভিডিঅ'টোৰ জৰিয়তেই মই পঠাই দিছোঁ, তোমালোকে লিখি ৰাখিবা, ভিডিঅ'টো ভালকৈ চাবা। ক্ৰমবৰ্ধমান শক্তি ভাৰতীয় সংস্কৃতিৰ প্ৰাণ, এইটো হৈছে 1 নম্বৰ প্ৰশ্ন উত্তৰ। নেক্সট প্ৰশ্ন আছিল আমাৰ 2 নম্বৰ প্ৰশ্নটো আছিলে, ফ্ৰম ভলগা টু গংগা কাৰ ৰচনা? এইমাত্ৰ মই তোমালোকৰ লগত আলোচনা কৰিলোঁ যে পণ্ডিত ৰাহুল সংকৃতায়নে বহুকেইখনেই কিতাপ লিখিছিল, ইয়াৰ ভিতৰত তোমালোকৰ 2খন কিতাপৰ নাম দিয়া আছে, এখন হৈছে মধ্য এছিয়া কা ইতিহাস আৰু আনখন হৈছে ফ্ৰম ভলগা টু গংগা। এইখন ৰচনা কৰিছে পণ্ডিত ৰাহুল সংকৃতায়নে। তাৰপিছত আছে 3 নম্বৰ প্ৰশ্ন, সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনক কি আখ্যা দিছে? 3 নম্বৰ প্ৰশ্নটো তোমালোকে লিখি ল'বা, ধুনীয়াকৈ লিখি ল'বা, মই উত্তৰটো উলিয়াই দিছোঁ। চোৱা, সৰ্বপল্লী ৰাধাকৃষ্ণনে কি কৈছিলে, এইটো 3 নম্বৰ প্ৰশ্ন, যে সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনক কি আখ্যা দিছিলে? ই আৰ্যই অনাৰ্যক সংস্কৃত কৰা প্ৰতীকধৰ্মী নৃত্যৰ লগত তুলনা কৰিছে, অৰ্থাৎ আৰ্যই অনাৰ্যক সংস্কৃত কৰা এক প্ৰতীকধৰ্মী নৃত্য বুলি কালীয় দমনৰ ব্যাখ্যা কৰিছে তেওঁ সৰ্বপল্লী ৰাধাকৃষ্ণনে। এইটো হৈছে 3 নম্বৰ প্ৰশ্নৰ উত্তৰ, বুজি পাইছানে? লিখি ল'বা তোমালোকে। তাৰপিছত আছে 4 নম্বৰ প্ৰশ্ন, 4 নম্বৰ প্ৰশ্ন আছে, কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰৰ যুগ বুলিব পাৰি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে যে বৌদ্ধ ধৰ্মৰ প্ৰচাৰৰ যুগক, মই প্ৰশ্নটোৰ উত্তৰটো উলিয়াই দিছোঁ তোমালোকক, এইটো 4 নম্বৰ 35 নং পেজত, মোৰ কিতাপত 35 নং পেজত আছে, যে বৌদ্ধ ধৰ্মৰ প্ৰচাৰৰ যুগকহে ভাৰতীয় সংস্কৃতিৰ বিস্তাৰৰ যুগ বুলিব পাৰি, এইটো হৈছে 4 নম্বৰ প্ৰশ্নৰ উত্তৰ, মই উলিয়াই দিছোঁ, লিখি ল'বা। নেক্সট তোমালোকক 5 নম্বৰ প্ৰশ্ন, শিৱ আৰু শক্তিৰ মূল কত আৱিষ্কাৰ হৈছিল? এই প্ৰশ্নটোৰ উত্তৰ হৈছে যে শিৱ আৰু শক্তিৰ মূল কত আৱিষ্কাৰ হৈছিল? শিৱ আৰু শক্তিৰ মূল আৱিষ্কাৰ হৈছিল আচলতে তেওঁলোকৰ প্ৰত্নতাত্বিকসকলে, যিসকলে সেই মানে
যিবিলাক ভগ্নাৱশেষ ভগৱানৰ মূৰ্তি বা বিভিন্ন ধৰণৰ শিলৰ ভাস্কৰ্যসমূহ তেওঁলোকে পাইছিলে বিচাৰি, সেইটো প্ৰত্নতাত্ত্বিক বুলি কোৱা হয়, যিবিলাকে খনন কৰি কৰি উলিয়াই তেওঁলোকৰ প্ৰত্নতাত্ত্বিক বুলি কোৱা হয়। আৰু তেওঁলোকে বিচাৰি পাইছিলে মহেঞ্জোদাৰো। আমি মহেঞ্জোদাৰোখনৰ বিষয়ে জানো যে মহেঞ্জোদাৰো এটা ভাস্কৰ্যৰ মানে শিল্পৰ কাৰণে বিখ্যাত। এইখন হৰপ্পা আৰু মহেঞ্জোদাৰো সভ্যতা আছে, এইবিলাক মানে বহু যুগৰ পুৰণি বস্তুবিলাক তাত উদ্ভাৱন কৰা হৈছে, আৰু ইয়াৰ কাৰণে মহেঞ্জোদাৰো নামৰ এখন ফিল্মো মানে সৃষ্টি কৰা হৈছে। আৰু ইয়াতেই হৈছে শিৱ আৰু শক্তিৰ মূল পূজাৰ মানে প্ৰত্নতাত্ত্বিক বস্তুসমূহ ইয়াতেই আৱিষ্কাৰ কৰা হৈছিল। এইটো হৈছে 5 নম্বৰ প্ৰশ্ন উত্তৰ। এতিয়া আহিব আমাৰ 6 নম্বৰ প্ৰশ্ন উত্তৰ। ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ কি? ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ হৈছে তোমালোকৰ এইটো গঠনৰ সৰলতা আৰু সূক্ষ্মতাই হৈছে ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ। এইটো হৈছে 6 নম্বৰ প্ৰশ্ন উত্তৰ। তাৰপিছত আছে 7 নম্বৰ, যে অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাববস্তু দুটা কি কি? অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাববস্তুকেইটা হৈছে যে এইটো চোৱা, এটা হৈছে সন্যাস জীৱন আৰু আনটো হৈছে সমূহীয়া জীৱন। এইটো হৈছে 7 নম্বৰ প্ৰশ্ন উত্তৰ, অজন্তাৰ গুহাত পোহা দুটা ভাববস্তু। এইবাৰ আহিব 8 নম্বৰ, গান্ধীজীয়ে নতুন যুগৰ ভাৰতীয় সংস্কৃতি কেনেকুৱা হ'ব লাগে বুলি মত প্ৰকাশ কৰিছে? এই 8 নম্বৰ প্ৰশ্ন উত্তৰটো হ'ব একেবাৰে শেষৰ পেজত। এইটো চোৱা, যে নতুন যুগৰ ভাৰতীয় সংস্কৃতি সমন্বয়ৰ বস্তু হ'ব লাগে বুলি মহাত্মা গান্ধীজীয়ে মত প্ৰকাশ কৰিছিল। এইটো হৈছে 8 নম্বৰ প্ৰশ্নৰ উত্তৰ। এইবাৰ আহিব 9 নম্বৰ প্ৰশ্ন, হুকুমাৰ কলাৰ ভিতৰত কোনটো শিল্পক বেছি স্থায়ী কলা বুলি কোৱা হৈছে? আমি জানো হুকুমাৰ কলা 5টা কলা, কবিতা, চিত্ৰশিল্প, সংগীত, ভাস্কৰ্য আৰু স্থাপত্যকলা, হয়নে? এইকেইটাৰ ভিতৰত আমি জানো যে কোনটো বেছি মানে বেছি স্থায়ী বুলি ক'ব পাৰি। ইয়াৰ ভিতৰত আমি বেছি স্থায়ী বুলি ক'ব পাৰোঁ আচলতে শিল্পকলাক, কি কয় চৰি শিল্পকলা যিটো ছবি আঁকো, যিটো ছবি আঁকা চিত্ৰশিল্পকলা, এইটোৱে হৈছে বেছি মানে স্থায়ী। হুকুমাৰ কলাৰ ভিতৰত সম্ভৱতঃ চিত্ৰশিল্পই হৈছে বেছি স্থায়ী। এইটো হৈছে 9 নম্বৰ প্ৰশ্ন উত্তৰ হৈছে। আৰু এবাৰ 10 নম্বৰ প্ৰশ্ন উত্তৰ হৈছে, যে হেমবৰুৱাৰ সাহিত্য চৰ্চা সম্পৰ্কে 25টামান শব্দৰ ভিতৰত এটি চমু পৰিচয় দিয়া। মই তোমালোকক আগতেই লিখিবলৈ দিছিলোঁ বা মুখস্থ কৰিব দিছিলোঁ হেমবৰুৱাৰ বিষয়ে। এইটো হৈছে লেখকৰ পৰিচয়, 10 নম্বৰলৈকে তোমালোকে লিখি ল'বা। আজি ইয়ালৈকে দিয়া হ'ল যে ভাৰতীয় সংস্কৃতি পাঠটোৰ সাৰাংশ তোমালোকক কেতিয়াও লিখিব নাহে, কাৰণ ইয়াৰ ভিতৰত ইমান ডাঙৰ প্ৰশ্নটো তোমালোকৰ সাৰাংশ লিখিব নাহে, কবিতাৰহে সাৰাংশ লিখিব আহিব। আৰু নেক্সট বাকী প্ৰশ্নসমূহ আমি পিছত তোমালোকক মই নোটছখিনি দি দিম। আজিলৈ হ'ব, তোমালোকে মুখস্থ কৰিবা। নমস্কাৰ।